হেল্ল' ফ্ৰেণ্ড, কি খবৰ? সকলোৱে ভালনে? এইটো মোৰ প্ৰথম ভিডিঅ'। আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব বুলি আশা ৰাখিলোঁ। আৰু আজি আহিছোঁ আমি শ্বিলং। এতিয়া ওলাই আহিছোঁ বজাৰৰ পিনে। আৰু বোলো কিবা এটা খাই থৈ যাওঁ। আহিয়ে ফ্ৰেছ হৈ অলপ ওলাই আহিলোঁ। আৰু ইয়াত চাওকচোন মানুহ কিমান হৈছে। আজি ছানডে' তথাপিও মানুহ বহুত ভিৰ লাগি আছে। আৰু এতিয়া আমি আহিছোঁ কিবাকিবি চাওঁ বোলো আৰু কিবা এটা খাই লওঁ। আৰু এইফালে ওপৰত যে দেখিছে লাইটবোৰ, এইবোৰ আকৌ ৰাতি বহুত ধুনীয়াকৈ জ্বলাই দিয়ে। বহুত ধুনীয়া লাগে দেখিবলৈ। ইফালে ৰাতি হৈ গ'ল, চাওকচোন লাইটবোৰ কি ধুনীয়াকৈ জ্বলি উঠিছে। আৰু ইয়াত আকৌ ৰাতি থাকিলে আপোনাৰ ফেষ্টিভেল চলি থকা নিচিনাই লাগে। ইমান ধুনীয়াকৈ সজাইছে চাওকচোন। ফাৰ্ষ্ট ডে যিহেতু ছানডে পৰিলে, সেইটো কাৰণে আমি ৰুমতে থাকিলোঁ। আৰু এইফালে বজাৰতে ইফালে সিফালে ঘূৰি ফুৰিছোঁ। আৰু ফাইনেলি নেক্সট ডে মৰ্ণিং ভিউ চাওকচোন, বেলিটো ওলাইছেহে লাহেকৈ 9টা বাজিলে। আৰু এতিয়া আমি ওলাই আহিলোঁ এলিফেণ্ট ফলছ চাবলৈ। যিহেতু আমি স্কুটি লৈ লৈছোঁ, গুগল মেপ চাই আহি আছোঁ। আৰু ইফালে পাহাৰীয়া ৰাস্তা একা বেকা লাহে লাহে গৈ আছোঁ। আৰু এইফালে পাই গ'লোহি আমি এলিফেণ্ট ফলছ। আৰু ইয়াত আকৌ বহুত ঠাণ্ডা দেই। আপোনালোকে আহিলে ভালকৈ কাপোৰ পিন্ধি আহিব। মই ঠাণ্ডাত একদম কঁপনি উঠি গ'লগৈ। যিহেতু ইয়াত পানীখিনি পৰি থাকে ন, সেইটো কাৰণে ঠাণ্ডাটো ইয়াত বেছিয়ে। তাতে শ্বিলঙৰ কথা আপোনালোকে জানেই, আৰু মই নক'লেও হ'ব। আৰু আমি এতিয়া তললৈ নামি আহিলোঁ। তলত চাওকচোন ইমান ধুনীয়া ভিউটো। আৰু এইফালে মানুহবোৰে ফটো উঠাই আছে। আৰু এতিয়া আহি গ'লোঁ আমি গীৰ্জাঘৰ শ্বিলঙৰ। সেইটো বহুত ধুনীয়া। ভিতৰলৈ আহি আছোঁ এতিয়া উঠি। আৰু ইয়াত আমি ভাগ্য ভাল যে আমি বিয়াখনো দেখিব পালোঁ। ইমান ধুনীয়াকৈ কইনা সজাইছে। আৰু আমাৰ দৰে মানে ঘৰত সিহঁতৰ নিয়ম নকৰে, এওঁলোকৰ নিয়ম এই ইয়াতে কৰে। তাৰ পৰা চাওকচোন মানুহ, বিয়ালৈ অহা মানুহ ইয়াতে ভিৰ হৈ গৈছে। আৰু এইফালে চাৰিওফালে নীলা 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 নীলা, ইয়াত চব আকাশ নীলা। আৰু তলৰ ফালে ভিউটো চাওকচোন ইমান সুন্দৰকৈ সজাইছে। আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই কেনে পাই জনাবচোন। আৰু মোৰ নতুন নতুন ভিডিঅ'বোৰ চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আৰু এইফালে ময়ো অকণমান ওলাই দিলোঁ। আৰু আমাৰ লগৰবোৰে ফটো উঠাত ব্যস্ত। আৰু আমাৰ ডগীটো শুনিছেনে মাত ইয়াৰ? মোক ভইচ দিবলৈ